নমস্কার, মোৰ নাম শ্ৰী মিকৃষ্ণা বৰা। মই ষষ্ঠ শ্ৰেণীত পঢ়োঁ। আজি নবকান্ত বৰুৱা দেৱৰ স্মৃতি দিৱস হিচাপে তেওঁৰ এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম সবাতোকৈ আপোন। কবি নবকান্ত বৰুৱা। হয়তো নহ'ব পাৰে মোৰাই সবাতো শুৱনি, তথাপি আপোন মোৰাই। গছ লতা ফুলে ভৰা এইখন ধুনীয়া ধৰণী, তেৱেই মোক দিলেহি চিনাই। হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী, তথাপি আপোন মোৰ দেশ। ইয়াৰ নগৰ গাঁও জান জুৰি প্ৰাণৰ চিনাকি, যাৰ নাই মহিমাৰ শেষ। হয়তো নহ'ব পাৰে মোৰ ভাষা সবাতো সুৰীয়া, তথাপি আপোনেই ভাষা। তাৰেই প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কোমলীয়া, দুখ সুখ শান্তি আৰু আশা। মোৰ ৰাই মোৰ দেশ মোৰ ভাষা ভাল পাওঁ মই, তাৰেই মই চিনিম জগত সুবিশাল পৃথিৱী। হাতে হাত ধৰা ধৰিকৈ খোজ দিম খোৱাৰে লগত, খোজ দিম খোৱাৰে লগত। নমস্কাৰ, মোৰ নাম শ্ৰী মিকৃষ্ণা বৰা। মই ষষ্ঠ শ্ৰেণীত পঢ়োঁ। আজি নবকান্ত বৰুৱা দেৱৰ স্মৃতি দিৱস হিচাপে তেওঁৰ এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম সবাতোকৈ আপোন। কবি নবকান্ত বৰুৱা। হয়তো নহ'ব পাৰে মোৰাই সবাতো শুৱনি, তথাপি আপোন মোৰাই। গছ লতা ফুলে ভৰা এইখন ধুনীয়া ধৰণী, তেৱেই মোক দিলেহি চিনাই। হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী, তথাপি আপোন মোৰ দেশ। ইয়াৰ নগৰ গাঁও জান জুৰি প্ৰাণৰ চিনাকি, যাৰ নাই মহিমাৰ শেষ। হয়তো নহ'ব পাৰে মোৰ ভাষা সবাতো সুৰীয়া, তথাপি আপোনেই ভাষা। তাৰেই প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কোমলীয়া, দুখ সুখ শান্তি আৰু আশা। মোৰ ৰাই মোৰ দেশ মোৰ ভাষা ভাল পাওঁ মই, তাৰেই মই চিনিম জগত সুবিশাল পৃথিৱী। হাতে হাত ধৰা ধৰিকৈ খোজ দিম খোৱাৰে লগত, খোজ দিম খোৱাৰে লগত।